এতিয়াহে ভাল লাগিছে। ৰঞ্জিতহঁতৰ নিচিনাকৈ ময়ো ছায়েন্সত পঢ়িম, নহ'লে মোৰ বেয়াই লাগি আছিলে মনটো। আৰ্টছত পঢ়িবলৈ একেবাৰে মন নাছিল। এতিয়া পাপা যে মোৰ কথাত মান্তি হৈ গ'ল, সেইটো কাৰণে ভাল লাগিছে মনটো। বহু দিনৰ পৰা সপোন আছিলে মোৰ ৰাজকুমাৰী কলেজত এডমিশ্যন লোৱাৰ। এতিয়া ফাইনেলি ৰাজকুমাৰী কলেজত এডমিশ্যন ল'লোঁ, আকৌ ছায়েন্সতো পঢ়িবলৈ পাম। বহুত ভাল লাগিব কলেজলৈ গৈ। ৰাখিবা, আজি বজাৰলৈ যাবি নাই? পাপা আজি আমাৰ পূজা কাপোৰ কিনি দিম বুলি কৈছে নহয়। মোৰ মনটো বহুত ভাল লাগিছে। মই শ্বাৰ্ট দুটা ল'ম আৰু পেণ্ট দুটা ল'ম, আৰু পাপাক যে গাড়ী এখন কিনি দিবলৈ ক'ম। অঁ ভাইটি, যাম নহয়। আমি চবেই যাম বজাৰলৈ, তেতিয়াহে বজাৰ কৰি ভাল লাগিব। অঁ ভাইটি, তই দুযোৰ কাপোৰ ল'বি নেকি? পাপাই কিন্তু এযোৰ এযোৰ কাপোৰহে দিম বুলি কৈছিল। তই যদি দুযোৰ কাপোৰ ল, তেতিয়াহ'লে মই দুযোৰ কাপোৰ ল'ম, দুয়োটাই সমানেই ল'ম আকৌ। আৰু তই যে গাড়ী এখন ল'ম বুলি ক'লি, গাড়ীখন লৈনো কি কৰিবি? বেলেগ কিবা লৈ ল'বি, গাড়ীখন আনিলে বেয়াহে হৈ যাব, এনেই পৰি থাকিব পিছত, পইচা খৰচ হ'ব নহয়। সেইটো কাৰণে বেলেগ কিবা লৈ ল'বি। গাড়ীখন ল'বলৈ তই মোক কিয় মানা কৰিছ? মই ল'ম বুলি কৈছোঁ নহয় ল'মেই, তাৰ পইচা নিদিয়া নহয়, পাপাইহে পইচা দিব, তেতিয়াহ'লে কেনেকৈ পইচা খৰচ হ'ব? পাপাক মই কিনি দিবলৈ ক'ম, আৰু পাপাই কিনি দিম বুলিয়ে ক'ব। তই একো নক'বি, তাই বহুত বেয়া হয়, সদায় মোক কিবা এটা বস্তু ল'বলৈ মানা কৰি থাক, মইতো সেইটো কাৰণেই বেয়া পাম, তাই বেয়া হয়। ভাইটি, তই তেনেকৈ কিয় কৈছ? মই ভাল কথাটোহে কৈছোঁ, তই যদি গাড়ীখন লওঁ তেতিয়া সোনকালে বেয়া হৈ যাব, তই বেছিদিন খেলিব নোৱাৰিবি, সেইটো কাৰণেহে ল'বলৈ মানা কৰিছোঁ। তই গাড়ীখন লোৱাৰ বদলি জোতা এযোৰ লৈ ল'বি, তেতিয়া ক'ৰবালৈ ফুৰিবলৈ গ'লে জোতাযোৰ পিন্ধি যাব পাৰিবি। বেটা, কি কৰি আছা তোমালোকে? বজাৰলৈ যাবা নাই? সোনকালে ৰেডি হ'বা আকৌ, বজাৰত বহুত ভিৰ হ'ব, সেইটো কাৰণে সোনকালে ওলাই যাম। তাৰপিছত যি যি ল'বলগীয়া আছে ভালকৈ লৈ ল'ব লাগিব, ৰেডি হ'বা দেই, সোনকালে, দেৰি নকৰিবা। যাদ, মোৰ মনটো এতিয়াহে পাতল লাগিছে। তুমি ঠিকেই কৈছিলা, মই যি সিদ্ধান্ত লৈছিলোঁ সেয়া ভুল সিদ্ধান্ত আছিল, কিন্তু এতিয়াহে ভাল লাগিছে। হয় নেকি গৌৰৱ দা? মইতো কওঁৱেই, কিবা এটা সিদ্ধান্ত লোৱাৰ আগত এবাৰ ভালকৈ ভাবি চাব। এতিয়া চাওকচোন, আমাৰ ৰাখি আপোনাৰ কথাটো শুনি কিমান ভাল পাইছে, তাইতো দুখতেই আছিল। ভাল যে আপুনি মান্তি হ'ল, যে তাইৰ মনটো ভাল লাগিছে অলপ। বাৰু হেৰি নহয় গৌৰৱদা, বজাৰলৈ কেতিয়া যাব? অলপ সোনকালে ওলাই যাম, বজাৰত আকৌ বহুত ভিৰ হ'ব নহয়। আমাৰ চুনামীও বজাৰলৈ যাওঁ বুলি কৈ আছে, তাইৰ কাৰণে কিবা এটা ল'ব লাগিব আৰু। অঁ দাদা, সোনকালে যোৱাৰ কথাটো ৰাগিনীয়েও মোক কৈছিল। ৰ'বা, ভাত পানী খাই লওঁ, তাৰপিছত লাহে ধীৰে ওলাই যাম আৰু। আজি বজাৰ যিমান দেৰি হয় হ'ব, কিন্তু যি যি ল'বলগীয়া আছে সেইবোৰ লৈহে আহিব, নহ'লে আকৌ ঘৰত কথাহে শুনিব লাগিব। আমাৰ ৰাখীহঁতকো কিবা কিবি দিব লাগিব নহয় ভালকৈ। মইতো তেনেকৈ কোৱা নাই নহয়, তই কিয় ভুল বুজিছ? মা, ভাইটিয়ে গাড়ীখন ল'ম বুলি কৈছে, গাড়ীখন লৈনো কি কৰিব, কেইদিনমানৰ পিছত বেয়াই হৈ যাব, সিটো ভালকৈ খেলিব নোৱাৰিব, তাৰপিছত পইচাটো এনেই খৰচ হ'ব, সেইটো কাৰণে মই তাক কৈছোঁ গাড়ীখন লোৱাৰ বদলি জোতা এযোৰ লৈ লওক, ভালকৈ ফুৰিবলৈ গ'লে জোতাযোৰ পিন্ধি যাব পাৰিব। সি আকৌ মোকহে খং কৰিছে। হ'ব দিয়া ৰাখি, তোমাৰ ভাইটি যদি কিবা এটা ল'ম বুলি কৈছে তেতিয়াহ'লে তুমি তাক মানা কিয় কৰিব লাগে? তাৰ মন গৈছে ল'বলৈ, এতিয়া তুমি লৈ ল'বা, তোমাক যি লাগে, কোনেও কাকো মানা কৰিব নালাগে। বেটা, তুমি এতিয়া যোৱা ৰেডি হোৱাগৈ, আমি অলপ পিছত বজাৰলৈ ওলাই যাম, ভাত খাবলৈও আছে। ৰাখি, তুমি ভাইটিক তেনেকৈ কিয় ক'ব লাগে? সি দুখ পাইছে নহয় মনত, নক'বা তেনেকৈ। সি যদি গাড়ীখন ল'বলৈ বিচাৰিছে তেতিয়াহ'লে লৈ লওক, আমি এনেও জানো গাড়ীখন কেইদিনমানৰ পিছতেই বেয়া হৈ যাব, সেইবুলি তাৰ মনত দুখ দিব নোৱাৰোঁ নহয়। চোৱা ৰাখি, আমি তোমাক যিমান ভাল পাওঁ, তোমাক যিমান মৰম কৰোঁ, তোমাৰ ভাইটিকো আমি সিমানেই ভাল পাওঁ, তোমালোকে কষ্ট পোৱাটো আমি একেবাৰে নিবিচাৰোঁ। তোমাৰ যি ল'বলৈ মন আছে তুমি পাপাক ক'বা, পাপাই লৈ দিব নহয়। ভাইটি তুমি মানা নকৰিবা, আৰু পাপাৰ লগত এইবোৰ কথা একেবাৰেই নক'বা, কাৰণ তুমি ভালকৈ জানা পাপাই এইবোৰ কথা শুনিলে বহুত খং কৰে, সেইটো কাৰণে তোমাক মই এতিয়াই কৈ দিছোঁ। এতিয়া যোৱা, ৰেডি হৈ লোৱা, অলপ পিছত ভাত খাই বজাৰলৈ ওলাই যাম। ঠিক আছে মা, মই আজিৰ পৰা ভাইটি তেনেকৈ কেতিয়াও নকওঁ, কিন্তু মই ভাইটিৰ কথাটো আজি দুখ দিবলৈ কোৱা নাছিলোঁ। মই ভাবিছিলোঁ গাড়ীখন ল'লে একো লাভ নহয়, কিন্তু গাড়ীখনৰ বদলি যদি জোতা এযোৰ লৈ লয় তেতিয়া ফুৰিবলৈ গ'লে সি জোতাযোৰ পিন্ধি যাব পাৰিব ভালকৈ, কিন্তু মই কি জানিছিলোঁ তোমালোকে যে মোৰ কথাটো শুনি খং কৰিবা। মা, পাপাইটো সদায় কয় পইচাবোৰ যাতে এনেই খৰচ নকৰোঁ, সেইটো কাৰণেহে মই ভাবিছিলোঁ কথাটো। হ'ব দিয়া।
ভাইটিয়ে গাড়ীখন ল'বলৈ বিচাৰিছে যদি লৈ লওক, মই আৰু একো নকওঁ। মা, পাপাই যে মোক ছায়েঞ্চত পঢ়িবলৈ দিব, মোৰ সেইটো কাৰণেই মনটো ভাল লাগিছে আৰু মোক একো নালাগে। চিম্পী মাইনা, কি হ'ল তোমাৰ? পাপাক বেয়া পাই আছা? পাপাই তোমাৰ কাৰণে এটা বস্তু আনিছে, তোমাৰ পূজাৰ গিফ্ট। কি বস্তু নুশুনা নেকি? এইটো লোৱা, ইয়াৰ ভিতৰত কি আছে তুমি নিজে চোৱা। তুমি মোৰ কাৰণে পূজাৰ গিফ্ট আনিছা? পাপা, ইয়াত কি আছে কোৱা, তাৰপিছতে মই বস্তু খুলি চাম। মই কিন্তু তোমাক এতিয়া বেয়া পাই আছোঁ দেই, মই যিটো বস্তু বিচাৰিছোঁ তুমি মোক এতিয়ালৈকে আনি দিয়া নাই, সোনকালে আনি দিবা বুজিলা? হয় নেকি? ঠিক আছে তেতিয়াহ'লে, তুমি বিচৰা বস্তুটো মই সোনকালে তোমাক লৈ দিম। কিন্তু মই যে তোমাৰ কাৰণে এতিয়া পূজাৰ গিফ্ট আনিছো, খুলি চোৱা আকৌ ইয়াত কি আছে, তেতিয়াহে গম পাবা। ইয়াত কিন্তু ভাল কিবা থাকিব লাগিব, যদি গিফ্টটো মোৰ ভাল নালাগে তেতিয়া মই তোমাক ঘূৰাই দিম বুজিলা? দিয়া গিফ্টটো খুলি চাওঁ। মই যে ভবাই নাছিলো তুমি যে পূজাত মোক আইফোন গিফট কৰিবা। থ্যাংক ইউ পাপা, মই আজি বহুত হ্যাপি আছো। ও জিপি বাইনা, তোমাক পূজাৰ গিফট হিচাপে মই আইফোন গিফট কৰিছো, ভালকৈ থৈ দিবা দেই, কলেজলৈ গ'লে লৈ যাবা। ৰবা, মোৰ ফোন এটা আহিছে, মই কথাটো পাতি লওঁ। মা, পাপাই মোক আইফোন গিফট কৰিলে, কিন্তু তুমি এতিয়ালৈকে মোক একো দিয়াই নাই, কেতিয়া দিবা? নিদিয়ে বুলি ভাবিছা নেকি? মই তো ভবাই নাছিলো পূজা বুলি পাপাই যে মোক আইফোন গিফ্ট কৰিব। মই তোমাক কথা এটা কওঁ, ভালকৈ শুনিবা। তোমাৰ পাপাই তোমাক আইফোন দিছে বুলি তুমি যে ইয়াৰ লগতে বিজি থাকিবা সেইটো নহয়। তুমি কলেজলৈ যাবা নহয় কেইদিনমানৰ পিছত, ভালকৈ পঢ়া শুনা কৰিব লাগিব, তেতিয়াহে হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টটো মেট্ৰিকৰ ৰিজাল্টৰ নিচিনাই ভাল হ'ব। তুমিতো বহুত লাকি হয়, তোমাক যি লাগে বুলি কোৱা তোমাৰ পাপাই ঘপককৈ আনিয়ে দিয়ে তোমাক। সেইটো কাৰণে কৈছোঁ, ভালকৈ পঢ়িবা, ফোনটোৰ লগতে এনিটাইম বিজি হৈ নাথাকিবা। ৰাখী, তুমি কি ল'বা, কুৰ্তিকে চাই লোৱা। এয়া চোৱাচোন, ইমান ধুনীয়া ধুনীয়া কুৰ্তিবোৰ ওলাইছে, তোমাৰ কোনটো ভাল লাগিছে চোৱা, সেইটো লৈ দিম। ইয়াত থকা কুৰ্তি মোৰ এটাও ভাল লগা নাই, আৰু মই যে কুৰ্তি ল'ম বুলি ভবা নাছিলোঁ নহয়, জিন্স আৰু টপ ল'ম বুলিহে ভাবিছিলোঁ। বোলা না, জিন্স টপ চাওঁগৈ, মই কুৰ্তি নলওঁ। ৰাখী, তুমি কি কৰি আছা? মই তোমাক শাৰী চাবলৈ কৈছিলোঁ নহয়, যোৱা আকৌ চোৱাগৈ। ৰাখী, তুমি কি ল'ম বুলি ভাবিছা, কুৰ্তি ল'বানে? অ, ইয়াতচোন ধুনীয়া ধুনীয়া কুৰ্তিবোৰ থৈ দিছে। ৰাখী, তুমি কুৰ্তি ইয়াৰ পৰাই চাই লোৱা, যিটো বেছি ভাল লাগিব সেইটোকে লৈ ল'বা। ইয়াত থকা কুৰ্তি মোৰ এটাও ভাল লগা নাই, ডিজাইনবোৰ বহুত বেয়া লাগিছে দেখিবলৈ, মই নলওঁ কুৰ্তি, মোৰ ল'বলৈ মন যোৱা নাই। গৌৰৱ, ৰাখীয়ে জিন্স আৰু টপ ল'ম বুলিহে কৈছে, সেইটো কাৰণে ইয়াত ৰৈ থাকি একো লাভ নাই। ৰাখী, তোমাক কেনেকুৱা জিন্স লাগে, কেনেকুৱা টপ লাগে ব'লা ভালকৈ চাই ল'বা। জিন্স আৰু টপ ল'বা? ৰাখী, তুমি এতিয়া সৰু হৈ আছো বুলি ভাবিছা নেকি? তুমি এতিয়া ডাঙৰ হ'লা, জিন্স আৰু টপ পিন্ধিলে ভাল নালাগে দেখিবলৈ, তুমি কুৰ্তি লৈ লোৱা, ভাল লাগিব তেতিয়া। ইয়াত যদি এটা কুৰ্তি ভাল লগা নাই তেতিয়াহ'লে ব'লা বেলেগ এফালে চাওঁ। আৰু ৰাগিনী, তুমি ব'লা শাৰী চাই ল'বা। মোৰ যে জিন্স টপ ল'বলৈহে মন গৈছিল, কিন্তু এতিয়া পাপাই ক'লে নহয় জিন্স টপ পিন্ধিব নালাগে, সেইটো কাৰণে মই এতিয়া কুৰ্তিকে ল'ব লাগিব। তাত যিকেইটা কুৰ্তি আছিলে এটাও ভাল নালাগিল মোৰ, কিন্তু ইয়াত থকাকেইটা ভালেই লাগিছে বাৰু, চাই লওঁচোন, যিটো কুৰ্তি বেছি ভাল লাগিব সেইটোকে ল'ম। ৰাখী, কি হ'ল, কুৰ্তি চাইছা নাই? চাই লোৱা আকৌ সোনকালে। অঁ, ইয়াতচোন আৰু ভাল ভাল কুৰ্তি আছে, মোৰ যে গোটেইবোৰ ভাল লাগিছে, তুমি ভালকৈ চাই লোৱাচোন, যিটো বেছি ভাল লাগিব সেইটোকে লৈ ল'বা। অঁ মা, ইয়াত থকা কুৰ্তিকেইটা বহুত ধুনীয়া ধুনীয়া হয়, মই তাকে চাই আছোঁ কোনটো কুৰ্তি লওঁ, গোটেইকেইটা ভালেই লাগিছে। অঁ মা, মই দুটা কুৰ্তি লৈ লওঁ দেই। শাৰীকেইখন ইমান ভাল লাগিছে, কালাৰকেইটাও ধুনীয়া ধুনীয়া, মোৰ যে গোটেইকেইখন লৈ ল'লে লাগিছে পাই, কিন্তু গোটেইকেইখন শাৰী মোক কোনে কিনি দিব? দুখন শাৰী ল'ব পাৰিম, এখন দাদাই কিনি দিব আৰু এখন যাদৱে লৈ দিব, কিন্তু গোটেইকেইখন ভাল লাগিছে, পইচা থকা হ'লে লৈ ল'লোহেঁতেন। নাই নাই, এতিয়া এনেকৈ ভাবি থাকিলে নহ'ব, দুখন শাৰী ভাল ভাল চাই পচন্দ কৰি লওঁ, তাৰপিছত সেই দুখনেই লৈ ল'ম। সোনামী, তুমি ইয়াত শাৰী চাই আছাহি, মই আকৌ সেইফালে বিচাৰি আছোঁ তোমাক। পিছে শাৰী পচন্দ হ'ল নাই তোমাৰ? ধুনীয়া শাৰী এখন চাই লোৱা ভালকৈ, মই লৈ দিম নহয় তোমাক। অঁ দাদা, তাকে চাই আছোঁ কোনখন লওঁ, মোৰ যে গোটেইকেইখন শাৰী ভাল লাগিছে, পইচা থকা হ'লে
গোটেইকেইখন লৈ ল'লোঁ হয়। কিন্তু এতিয়া দুখন শাড়ীহে ল'ব পাৰিম। এখন শাড়ী তুমি দিবা আৰু এখন শাড়ী দাদাক লৈ দিবলৈ ক'ম। চোৱাচোন তুমিও মোক কোনখন শাড়ী পিন্ধিলে বেছি ভাল লাগিব কোৱা। তুমি যিখন ল'বলৈ ক'বা সেইখন শাড়ীয়ে মই লৈ ল'ম। এইটো আকৌ কেনেকুৱা কথা কৈছা? তোমাক কোনখন শাড়ী পিন্ধিলে ভাল লাগিব সেইটো তুমিহে জানিবা, মই কেনেকৈ জানিম? মইতো শাড়ীখন নিপিন্ধো, তুমিহে পিন্ধিবা। তুমি চোৱা আকৌ, যিখন শাড়ী বেছিকৈ ভাল লাগিছে সেইখনে লৈ লোৱা। মোক সেইবোৰ নক'বা দেই পচন্দ কৰিবলৈ, মই সেইবোৰ একো নাজানো। তোমালোকে পিন্ধিবা যেতিয়া নিজে পচন্দ কৰি লোৱা। কালাৰটো ভাল লাগিছে। তোমাৰ পিছে পচন্দ হৈছে নাই? তোমাৰ যদি পচন্দ হৈছে তেতিয়াহ'লে এইযোৰ লৈ লোৱা, আৰু বেলেগ চাই থাকিব নালাগে। কালাৰটো কিন্তু তোমাৰ গাত সাজি পৰিছে, লৈ লোৱা। পাপা চোৱাচোন আৰু কোৱা মোক কেনেকুৱা লাগিছে। মোৰ এই কুৰ্তিটো যে বহুত ভাল লাগিছে পাপা, সেইটো কাৰণে এইটোৱে ল'ম বুলি ভাবিছোঁ। তোমাৰ কেনেকুৱা লাগিছে কোৱাচোন? মায়ে ভাল পাইছে। সঁচাকৈ ভাল লাগিছে, কালাৰটো বহুত ধুনীয়া। ভালেই, এতিয়া তোমাৰ ভাল লাগিছে যদি এইটোকে লৈ লোৱা, মোৰ ভালেই লাগিছে। আৰু বেলেগ চাই থাকিব নালাগে ইমানকৈ, নহ'লে ইটো ভাল লাগিব সিটো ভাল লাগিব, লোৱাই নহ'ব এটাও, বুজিলা? লৈ লোৱা। ঠিক আছে পাপা, মই এইটোকে লৈ লওঁ। অ' পাপা, তুমি কিবা ল'লা নাই? আৰু ভাইটি ক'ত আছে? বেহাৰ লগত আছে নেকি? ভাইটি কি ল'লে পাপা? ভাইটিয়ে এতিয়ালৈকে পচন্দ কৰিব পৰা নাই। তোমালোকৰ যদি লৈ হ'ল ব'লা তেতিয়াহ'লে বেটাৰ ওচৰলৈ যাওঁ। আৰু বেটাৰহে ল'বলৈ বাকী আছে, মই একো নলওঁ, মোৰ সেইবোৰ মন নাযায় ল'বলৈ। ৰাগিনী ব'লা, ৰাখি তুমি এইটো কুৰ্তি ল'বা ন? হ'ব দিয়া, ভালেই আছে, ব'লা। বা ভাইটি, তোৰ পেণ্ট চাৰ্টযোৰ ইমান ভাল লাগিছে, তই এইযোৰে ল'বি নেকি? লৈ ল তেতিয়াহ'লে, ভাল লাগিছে সঁচাকৈ। অঁ বেটা, এইযোৰ পেণ্ট চাৰ্ট বেছিকৈ ভাল লাগিছে মোৰ। ইয়াৰ আগত কিবা কিযোৰ চালো নহয়, ইমান এটা ভাল নালাগিল, এইযোৰে লৈ লোৱা, ভাল লাগিব। ঠিক আছে তেতিয়াহ'লে, দেখুৱাচোন কেনেকুৱা আৰু এযোৰ লৈছা। গাড়ীখন আজি ল'লে নহ'ব নেকি? বেলেগ এদিনলৈ লৈ ল'বা, কাইলৈ মানে লৈ ল'বা দেই। আজি বহুত দেৰি হ'ল, ঘৰলৈ যাব লাগিব নহয়, চবৰে লোৱা হৈ গ'ল, তোমাৰহে বাকী আছে, তুমি এতিয়ালৈকে লোৱাই নাই আকৌ। চাওঁ বাৰু এইযোৰ কেনেকুৱা দেখিবলৈ। অঁ বেটা, ভাল লাগিছে, পচন্দ কৰিব পাৰিছা দেই, ভালেই দিয়া। এতিয়া আৰু ভাবি থাকিব নালাগে, দুযোৰ লৈ লোৱা আৰু ঘৰলৈ যাওঁ ব'লা, দেৰি হৈছে নহয়। বাহ, মই নিজকে চিনি পোৱা নাইচোন, মেখেলা চাদৰটো ইমান ধুনীয়া লাগিছে, এইযোৰ লোৱা হ'লে ভাল আছিলে। শাড়ীখন পিছতেই ল'লোঁ নেকি? দাদাবো কয়ো নেকি এইযোৰ ভাল লাগিছে বুলি, তেতিয়া লৈ দিব। সঁচাকৈ ভাল লাগিছে দেই, এনেকুৱা ৰঙৰ মেখেলা চাদৰ মই কেতিয়াও পিন্ধাই নাই হয়, এইবাৰ ল'লে মানে প্ৰথমবাৰ পিন্ধিব লাগিব। আমি তোমাৰ কাপোৰ লৈ হোৱাই নাই নেকি? পচন্দ কৰা আকৌ সোনকালে, দেৰি হৈছে নহয়, ঘৰলৈ যাব লাগে। আমাৰ লোৱা হৈ গ'ল, তোমাৰহে বাকী আছে এতিয়া। অথনিৰ পৰাটো চাই আছা, এযোৰ কাপোৰ পচন্দ হোৱা নাইনে? নহয় মানে চাই আছোঁ, এযোৰ ভাল লাগিছে আকৌ, ল'বলৈ মন গৈছে। এনেই মানে মই শাড়ী ল'লোঁ, দাদাই শাড়ী এখন লৈ দিলে, তাৰপিছত দাদায়ো লৈ দিছে বাৰু, এতিয়া আকৌ এইযোৰ কাপোৰো ভাল লাগিছে নহয়, তাকে ভাবিছোঁ লওঁ নে নলওঁ। পইচাও নাই নহয়, নলওঁৱে হ'বলা। অ' আগতে আকৌ দুখন শাড়ী ল'লাই, তাৰপিছতো এইযোৰ ল'বলৈ মন গৈছে। যদি তোমাৰ হাতত পইচাই নাই তেতিয়াহ'লে চাইনো কি কৰিবা, নালাগে ল'বলৈ, থৈ দিয়া আৰু ঘৰলৈ যাওঁ ব'লা সোনকালে, দেৰি হৈছে নহয়, গোটেই দিনটো বজাৰতেতো থাকিব নোৱাৰি, খাব লাগিব কিবা এটা। ৰাখি আৰু বেটাৰো ভোক লাগিছে বুলি কৈ আছে, ব'লা সোনকালে কৰা। সৰুৰ লগত বজাৰলৈ আহিব নালাগিছিল, কিবা এটা চাব নোৱাৰি কেনেকৈ কৈ থৈ গ'ল। পইচা নাই বুলি কৈছোঁ যদি জানিবই লাগে যে কিনি দিবলৈ কৈছোঁ, শাড়ী এখন নিজৰ ফালৰ পৰা কিনি দিব নোৱাৰে, বহুত চেপচ হয়, সেইটো কাৰণেতো মই বহুতক ভাল নাপাওঁ, একো এটা লৈ নিদিয়ে, দাদাহে লৈ দিয়ে তাকো দাদাক তেল মাৰোঁ কাৰণে, নহ'লেতো সেইটোও নাই। ইমান ধুনীয়া মেখেলা চাদৰ যে এতিয়া নোলোৱাকৈ যাব লাগিব, খঙি উঠিছে মোৰ। বৰ সোনকালে ঘৰলৈ যাওঁ, ৰাগিনীৰো খং উঠিছে, ইমান দেৰি হৈছে, ব'ল শাড়ীখন ভালকৈ চালি নহয়, ঠিকেই আছেতো, যদি বেয়া লাগে
পিছত ঘূৰাই দিম। বল এতিয়া যাওঁ। এই কাপোৰযোৰ ল'বি নেকি তই? অঁ দাদা, এই মেখেলা চাদৰযোৰ বহুত পচন্দ হৈছে, কিন্তু তইতো জানই মোৰ হাতত এটকাও নাই, কেনেকৈ লওঁ বাৰু? তয়ো এতিয়া লৈ দিব নোৱাৰিবি নহয়, শাৰী এখনতো লৈ দিলেই ইমান দামী। এতিয়া এইযোৰ কাপোৰ থৈ যাব লাগিব আৰু, বেয়া লাগিছে অ' মনটো। এনেকুৱা ৰঙৰ মেখেলা চাদৰ মই কেতিয়াও পিন্ধাই নাই, ভাবিছিলোঁ এইবাৰ পিন্ধিম। শাৰীখন লোৱাৰ আগতে যদি এইযোৰ চোৱা হ'লে তেতিয়া এইযোৰে ল'লোহেঁতেন। ব'ল আৰু, এতিয়া উপায় নাই, ঘৰলৈ যাওঁগৈ। হয় নেকি ভণ্টি? ৰ ৰ, এই কাপোৰযোৰ মই তোক লৈ দিওঁ বাৰু। কিমান দামৰ হয়নো? তই মোক ক'লেও হয় কথাটো, পচন্দ হৈছে যেতিয়া লৈ লওঁ, সদায় আৰু নাপাওঁ নহয় এনেকুৱা কাপোৰ। তই মোৰ ভণ্টি হয়, তই কিবা এটা বিচাৰিলে আৰু মই জানো নিদিয়াকৈ থাকিব পাৰোঁ, কচোন। ব'ল লৈ ল'বি, কাপোৰযোৰ কিন্তু বেয়া লগা নাই দেই, ভাল লাগিছে, তোৰ গাত সাজি পৰিছে। অথনিৰ পৰা কোৱা নাই আকৌ কথাটো, মন বেয়া কৰি আছো, ক'ব লাগে। ব'ল এতিয়া।